Hello everyone, welcome to the Manali vlog. আজি মানালীত আমাৰ দ্বিতীয়টো দিন ৰাতিপুৱা হৈছে যেতিয়া হোটেলৰ পৰা ইমান ধুনীয়া দৃশ্য এটা দেখি ৰীল নবনাকৈ থাকিব পাৰি জানো ময়ো নোৱাৰো সেইকাৰণে ৰীল বনোৱাত লাগি গ'লো এই দেখি থকা বৰফৰ পাহাৰখন হিমালয়ৰ পীৰ পাঞ্জাল ৰেঞ্জৰ আণ্ডাৰত এইকেইদিন ইনষ্টাগ্ৰামত দেখি আছিলোঁ এটা ৰীল বিচনাৰ পৰা উঠি গৈয়ে যে পৰ্দাখন খুলি পেলাই ধুনীয়া দৃশ্য এটা দেখা পায় ঠিক তেনেকৈ ময়ো এইটো দৃশ্যৰ কাৰণে ৰীলটো বনাই ল'লোঁ ইয়াৰ পৰা যিহেতু মানে ভিজিবিলিটিটো খুব ধুনীয়া আৰু আজি বতৰ ফৰকাল তাৰ কাৰণে মানে ৰেঞ্জটো ধুনীয়াকৈ দেখা গৈছে আমাৰ হোটেলৰ পৰা তো মোবাইলত ফটো ভিডিঅ' বহুতখিনি কৰি ল'লোঁ যোৱাকালিতে আমি হোটেলৰ পৰা এখন টেক্সি বুক কৰি থৈছিলোঁ আজি যাবৰ বাবে সেই টেক্সিখনে আজি আমাক সাইট সিইং কৰাব আজি আমাৰ মেইন ডেষ্টিনেশ্যন আছিলে চিংকুলা পাছ উইণ্টাৰ টাইমত মানুহে সাধাৰণতে ৰোহতাং পাছ যায় কিন্তু ৰোহতাং পাছত বৰ্তমান স্নো নাই কাৰণ এইটো জুলাই মাহ আৰু বৰ্তমান স্নো পাবৰ কাৰণে আপুনি মানালীৰ মেইনলি চিংকুলা পাছ আৰু বাৰালেচা পাছত বৰফ পায় তাৰ কাৰণে আমি ডিসাইড কৰিলোঁ আমি চিংকুলা পাছ যাম মানালীৰ পৰা চিংকুলা পাছৰ ডিষ্টেঞ্চ অলমষ্ট 150 কিলোমিটাৰ তো অহাই যোৱাই 300 কিলোমিটাৰ হয় তাত আমি বৰফ পাম বাবে আমি ইয়াতে ৰেণ্টত স্নো ড্ৰেছ লৈ ল'লোঁ আমাৰ টেক্সিখনেই দেখাই দিছিলে তেওঁলোকৰ চিনাকি দোকান থাকে তেওঁলোকে তাত ৰখাই দিয়ে আৰু আপোনালোকে স্নো ড্ৰেছ লৈ ল'ব পাৰে কাৰণ নৰ্মেল ড্ৰেছত যিহেতু তাতে বহুত ঠাণ্ডা লাগে আৰু স্নোত জিকিব তেনেকুৱা এটা ভয় হয় চিংকুলা পাছ যাওঁতে আমি যাব লাগিব সোলাং ভেলী হৈ অটাল টিউনাল তাৰপিছত চিচু তাৰপিছত জিস্পা ভিলেজ দেন তাৰপিছতহে চিংকুলা পাছ চিংকুলা পাছ গ'লে গোটেই ৰাস্তাৰ ভিউটো আপুনি বহুত ধুনীয়া পাব প্ৰত্যেকটো ভিউতে ফটো মাৰিব ইচ্ছা যাব কিন্তু সময়ৰ নাটনিৰ কাৰণে সেইটোতো পচিবল নহয় কাৰণ 150 কিলোমিটাৰ গৈ আকৌ 150 কিলোমিটাৰ আহিব লাগিব বৰ্তমান বৰফবিলাক গলি আছে আৰু তললৈ মানে নামি আহি আছে আমি ফাৰ্ষ্টতে পাম সোলাং ভেলীৰ পিছত আমি পাম অটল টানেল কিছু দূৰ অহাৰ পিছত আমি আহি পালোঁ অটল টানেল তাতে আমাৰ গাড়ীখন ৰখাই দিলে আৰু আমিও অলপ ইফালে সিফালে ঘূৰি পেলাই তাত কিছু ফটো তুলি ল'লোঁ ইয়াতে সকলো টুৰিষ্টে এবাৰ হ'লেও ৰৈ দিয়ে আমি য'ত ৰখিছিলোঁ সেইটো আছিলে অটল টানেলৰ চাউথ ছাইড আৰু আমি য'ত ওলাম গৈ সেইটো হ'ব অটল টানেলৰ নৰ্থ ছাইড আৰু এই অটল টানেলটোৰ দৈৰ্ঘ্য 9.02 কিলোমিটাৰ হয় এই অটল টানেলটো বনাইছে অৰ্থাৎ বৰ্ডাৰ ৰিচাৰ্চ অৰ্গেনাইজেশ্যনে তেওঁলোকে পাহাৰীয়া অঞ্চলবিলাকত ৰাস্তা ঘাটবিলাক বনায় আৰু এই ভাবি আচৰিত লাগে গোটেই পাহাৰখন খান্দি পেলাই এই টানেলটো বনাইছে 9.02 কিলোমিটাৰ ভাবকচোন কিমান দীঘল হ'ব আৰু গোটেই ভিতৰত CCTV কেমেৰা লগোৱা আছে ইমাৰ্জেঞ্চি এক্সিটছ আছে গোটেইখিনি সুবিধা কৰি দিছে আৰু আমি আহি ওলালোঁ আমি নৰ্থ ছাইডটোত ওলালে আপুনি উইণ্টাৰত গোটেই মানে স্নো দেখা পায় কিন্তু বৰ্তমান স্নো নাই গ্ৰীনাৰী আছে আৰু আমি এইটো ৰাস্তাৰ পৰা আমি লেফ্ট ছাইড লৈছোঁ লেফ্ট ছাইডে আমি চিংকুলা পাছলৈ যাম আৰু আপুনি ৰাইট ছাইডে গ'লে আপুনি ৰোহতাং পাছ যাব পাৰে লেফ্ট ছাইডেৰে গৈ পেলাই ফাৰ্ষ্টতে আমি পাম চিচু ভিলেজ মেক্সিমাম টুৰিষ্ট মানালী গ'লে মানালী মল ৰোডত থাকে আৰু যিখিনি টুৰিষ্টে মানে এক্সপ্ল'ৰ কৰি বেছি ভাল পায় তেওঁলোকে চিচু জিস্পা এইবিলাক ভিলেজত থাকে আমি ব্ৰেকফাষ্টৰ কাৰণে চিচুৰ এখন ধুনীয়া ৰিজৰ্ট হোটেলত ৰৈছিলোঁ তাত আমি ব্ৰেকফাষ্ট অৰ্ডাৰ কৰি পেলাই ইয়াৰে বাহিৰৰ যিটো ধুনীয়া ভিউ এনজয় কৰি আছিলোঁ বাহিৰৰ পৰা আপোনাক মই ভিউটো দেখাই দিছোঁ ইমান ধুনীয়া এইটো এটা ভেলী তলত এটা মিলিটাৰী কেম্পো আছে ইয়াতে দুখন নদী লগ হৈছে আৰু এইটো এটা ধুনীয়া ফলছ ইমান ধুনীয়া লাগিছে চাই পেলাই ব্ৰেকফাষ্টটো আমি চিম্পলকৈ অৰ্ডাৰ কৰিছিলোঁ পৰাঠা পোহা কাৰ্ড আমলেট আৰু চাহ কাৰণ বহুত দূৰ যাব লগা আছে
ব্ৰেকফাষ্টটো বহুত ভাল বনাইছিলে, খাই বিৰাট ভাল পাইছিলোঁ কাৰণ টেষ্টটো বহুত ধুনীয়া আছিলে। ব্ৰেকফাষ্টৰ পিছত আকৌ আমাৰ যাত্ৰা আৰম্ভ হ'ল শুকান পাহাৰৰ মাজেৰে। এই শুকান পাহাৰবিলাক কিয় জানেনে? ইয়াতে মানে বৰফ পৰে, তাৰ কাৰণে ইয়াতে গছ-গছনি নহয়, গোটেই বালি আৰু শিল। আপুনি দেখিছেনে? এডাল গছো দেখা নাপায় এইবিলাক পাহাৰত, কাৰণ এইবিলাক পাহাৰ গোটেই মানে বছৰৰ মেক্সিমাম টাইম বৰফে ঢাক খাই থাকে। আপুনি যদি বেলেগ ষ্টেটৰ গাড়ী লৈ যায়, অৰ্থাৎ হিমাচল প্ৰদেশক বাদে, তেতিয়াহ'লে ইয়াতে এণ্ট্ৰি হয়। আৰু ইয়াৰ পৰা চিংকুলা টপ আছিলে 39 কিলোমিটাৰ ডিষ্টেঞ্চত। আৰু এইখিনি মানে ৰাস্তা মাজে কিছু বেয়া আছিলে, কিন্তু বেছিভাগেই ভাল আছিলে। কিছু দূৰ আহি ইয়াতে আকৌ এটা পইণ্টত আমি গাড়ী ৰখাই দিলোঁ ফ্ৰেছ হ'বৰ কাৰণে। ইয়াতে এটা সৰু নিজৰা বৈ গৈছে, হয়তো পানীখিনি কোনোবা গ্লেছিয়াৰৰ পৰা আহিছে। ইমান ঠাণ্ডা, টাচ কৰাৰ লগে গা কঁপনি উঠি যায়। গোটেই ৰাস্তা সি শুই আহিছে, এতিয়া শুই আহি পানী খেলাত লাগিছে সৰু ল'ৰাৰ দৰে। এই নালাগে লেতেৰা পানী। লাহে আমাৰ গাড়ীখনে যিমানেই ওপৰলৈ উঠিব ধৰিছিলে, সিমানেই অল্টিটিউড ছিকনেছ কি বুজিব আৰম্ভ কৰিছিলোঁ, কাৰণ উশাহ লোৱাত অলপকৈ আমাৰ প্ৰব্লেম হৈছিল। চিংকুলা টপ আছে সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 16,000 ফিট উচ্চতাত, গতিকে তাত উশাহ লোৱাত যথেষ্ট প্ৰব্লেম হ'ব। তাৰ কাৰণে আগতেই মানে আমি জানি বুজিয়েই পৰ্টেবল যিটো অক্সিজেন চিলিণ্ডাৰ থাকে সেইটো কেৰি কৰিছিলোঁ। এয়াৰপৰ্টতে আমি মানে বেলেগ এটা আনিছিলোঁ, কিন্তু এয়াৰপৰ্টত ৰাখি থ'লে মোক সেইটো আনিব নিদিলে, গতিকে মানালী মল ৰোডত আকৌ এটা কিনি পেলাইহে মই ইয়ালৈ লৈ আহিছোঁ। চিংকুলা টপৰ প্ৰথমটো পইণ্টত ৰৈ আমি কিছু ফটো ভিডিঅ' লৈ ল'লোঁ। জুলাইৰ মাহ হিচাপে ইয়াত যথেষ্ট বৰফ আছে। কিছু সময় চিংকুলা টপত থকাৰ পিছত তাৰ উশাহ নিশাহত অলপ প্ৰব্লেম হৈছিলে, তাৰ কাৰণে চিলিণ্ডাৰ সি ইউজ কৰি আছে। আৰু তাৰ প্ৰব্লেমটো হৈছিলে এইকাৰণে যে তাৰ এক্লেমেটাইজ হোৱা নাছিলে, কাৰণ সি গোটেই গাড়ীখনত শুই গৈছিলে। আৰু মোৰ একো ইছ্যু হোৱা নাছিলে, কাৰণ মই বাহিৰৰ চিনেৰীটো মানে এনজয় কৰি গৈছিলোঁ, যাৰ কাৰণে মই কোনো ধৰণৰ উশাহ নিশাহ লোৱাত প্ৰব্লেম পোৱা নাছিলোঁ। আমাৰ ছাৰে দুবাৰমান অক্সিজেন চিলিণ্ডাৰ মুখত লৈ আকৌ বৰফ এনজয় কৰে, তেনেকৈ আছে। যিহেতু আমি মনালীৰ পৰা স্ন' ড্ৰেছ লৈ গৈছিলোঁ, মই পিন্ধি ল'লোঁ, কিন্তু সি নিপিন্ধো বুলি ক'লে, কাৰণ সি বৰফত নেখেলে। তাৰ যিহেতু উশাহ লোৱাত অকণমান প্ৰব্লেম হৈ আছিল, গতিকে সি তলতে থাকিল। সেয়েহে মই ড্ৰেছ পিন্ধি পেলাই অলপমান এনজয় কৰিম বুলি নামি ল'লোঁ বৰফৰ মাজত। Go now to snow. Snow যোৱা এতিয়া। মই যিখিনি পাৰোঁ অকলেই বৰফত মানে এনজয় কৰি ল'লোঁ আৰু বেছি সময় থাকিব নোৱাৰি, গতিকে সোনকালে আমি যাব ওলালোঁ। গতিকে উশাহ লোৱাত বহুত প্ৰব্লেম হয়, ঠাণ্ডাতকৈ বেছি উশাহ লোৱাত প্ৰব্লেম হয়। তাৰ কাৰণে আপোনালোকে ইয়াতে যদি আহে পৰ্টেবল চিলিণ্ডাৰ লৈ আহিব। অক্সিজেন পৰ্টেবল চিলিণ্ডাৰ যে পায় সেইটো লৈ আহিব, বহুত সুবিধাজনক। এতিয়া চবে গৈ আছে। যিহেতু টপত বেছি সময় থাকিব নোৱাৰি, সেয়েহে আমি তাত বেছি দেৰি নকৰি আমি তাৰ পৰা ৰিটাৰ্ণ হ'লোঁ। তাৰো গা অলপ বেয়া হৈছিলে, তাৰ কাৰণে গাড়ীত মানে পানী খাই আছে খুব বেছিকৈ। আৰু পানীৰ লগতে আপোনালোকে কৰ্পূৰ লৈ থাকিব লাগিব, কৰ্পূৰৰ মানে গোন্ধটো। লগতে যদি বহুত বেছি প্ৰব্লেম হয়, এটা মেডিচিন পায় ডায়ামক্স বুলি পেলাই, সেইটো খালে আপোনাৰ 8 ঘণ্টাৰ কাৰণে একো ইছ্যু নহয়। আমি ডায়ামক্স ল'ব পাহৰিছিলোঁ, মই আগতেই মানে ৰিচাৰ্জ কৰিছিলোঁ যদিও ডায়ামক্সটো আনিব ৰৈ গ'ল। ৰিটাৰ্ণ হওঁতে আমি আধা ৰাস্তাৰ পৰা খুব বৰষুণ পালোঁ। ভাগ্যক্ৰমে আমি সোনকালে তাৰ পৰা ওলাই দিলোঁ, নহ'লে ৰাস্তা বেয়া হ'লে কিজানি ফচি থাকিব লাগিলে হয়। ইয়াৰে কেইদিনমান আগতো বহুত কেইটা পাৰ্টি হেনো ফাঁচি আছিল, কাৰণ ৰাস্তা ভাঙি গৈছিলে পানী আহি পেলাই।
আৰু আহিবৰ পৰা বৰষুণ পাইছোঁ তো চিন্তা হৈছে আমি অহাকালিও যদি বৰষুণ পাওঁ তেতিয়াহ'লে অহাকালি আমাৰ আছে ট্ৰেকিঙত আমাৰ প্ৰব্লেম হ'ব তো বৰষুণটো নাপাবৰ কাৰণে মানে ভগৱানক প্ৰাৰ্থনা কৰি আছোঁ হোটেলত বেক হ'লোঁ কিন্তু এতিয়া বৰষুণ হৈ আছে বাহিৰত দেখাই যায় मनाली में अभी बारिश शुरू हुई है मानसून का सीजन है ना रातिपुৱা ইমান ধুনীয়াকৈ ভিজিবি লৈ আছিল টপটো এতিয়া গোটেইখিনি ডাৱৰে আগুৰি ধৰিছে